ৱেলকাম টু আৱাৰ চেনেল আছামছ ফিউচাৰ এছপাইৰেঞ্চ নমস্কাৰ আমি আজি এই ভিডিঅ'টোত এ পি এছ চি দুহেজাৰ একৈছৰ কম্বাইন কম্পিটিটিভ এক্সামৰ বাবে যিকেইখন মডেল পেপাৰ এ পি এছ চিৰ ৱেবচাইটত প্রকাশ পাইছিল তাৰে এখন জি এছ পেপাৰৰ দ্বিতীয়টো অংশ আলোচনা কৰিম আপোনালোকে যদি এতিয়ালৈকে আমাৰ মডেল পেপাৰৰ প্রথমটো ভিডিঅ' চোৱা নাই তেনেহ'লে সেই ভিডিঅ'টো আমাৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংকৰ সহায়ত চাই ল'ব পাৰি গতিকে আহক তেনেহ'লে আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰো কুৱেশ্যন নম্বৰ ওৱান টুটেল এৰিয়া অফ লেণ্ড আছাম অৰ্থাৎ কুৱেশ্যন নম্বৰ ওৱানত আমাক সুধিছে অসমৰ মুঠ মাটিকালি কিমান অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এই আঠসত্তৰ হাজাৰ চাৰিশ আঠত্ৰিশ বৰ্গ কিলোমিটাৰ নেক্সট কুৱেশ্যন নম্বৰ টু নামেৰি নেশ্যনেল পাৰ্ক ইজ লকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম কুৱেশ্যন নম্বৰ টুত আমাক সুধিছে নামেৰি নেশ্যনেল পাৰ্ক অসমৰ কোনখন জিলাত আছে অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব চি শোণিতপুৰ অৰ্থাৎ শোণিতপুৰ জিলাত নামেৰি নেশ্যনেল পাৰ্কখন আছে এই নামেৰী ৰাষ্ট্ৰীয় উদ্যানখনক ঊনৈছশ আঠান্নব্বৈ চনত ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল আৰু ঊনৈছশ নিৰান্নব্বৈ চনত টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰা হৈছিল নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী নেচনেল ৰুৰেল হেল্থ মিছন ৱাজ লঞ্চ ইন দ্য ইয়েৰ

অফ দা চেক নেক্সট কুৱেশ্যন নম্বৰ ফাইভ হুইচ ব্ৰিটিছ এচিষ্টেণ্ট কমিশ্যনাৰিংগুৰিপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি লেফটেনেণ্ট ছিংগাৰ নেক্সট কুৱেশ্যন নম্বৰ ছিক্স হু এক প্ৰেছিডেণ্ট অফ ইণ্ডিয়া হুৱেন নেডাৰ দ্য প্ৰেচিডেণ্ট না ভাইচ প্ৰেচিডেণ্ট ইজ এভেইলেবল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি চিফ জাষ্টিছ অফ চুপ্ৰিম কোৰ্ট অৰ্থাৎ যেতিয়া প্ৰেছিডেণ্ট আৰু ভাইচ প্ৰেছিডেণ্ট নাথাকে তেতিয়া চীফ জাষ্টিছজনে প্ৰেচিডেণ্ট হিচাপে কাম কৰে আৰু যদিহে চুপ্ৰিম কোৰ্টৰ চীফ জাষ্টিছজনো ভেকেণ্ট থাকে তেতিয়াহ'লে চিনিয়ৰ মষ্ট জাজ এজনে প্ৰেছিডেণ্টৰ পদটো পূৰণ কৰে নেক্সট কুৱেশ্যন নম্বৰ চেভেন ইকনমিক জাষ্টিছ হেজ বিন ইনকৰ্পৰেটেড ইন দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া আণ্ডাৰ অপচন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এই ডাইৰেক্টিভ প্ৰিন্সিপলচ অফ ষ্টেট পলিচি নেক্সট কুৱেশ্যন নম্বৰ এইট হুইচ অফ দ্য ফলয়িং ইজ নট ইনক্লুডেড আণ্ডাৰ ইন চিটু কনজাৰ্ভেশ্যন অৰ্থাৎ কুৱেশ্যন নম্বৰ এইটত আমাক কৈছে তলত উল্লেখ কৰা কোনটো ইনচিটো কনজাৰ্ভেশ্যনৰ ভিতৰত নপৰে ইনষ্টিটু কনজাৰ্ভেশ্যনত বিভিন্ন জীৱ জন্তুৰ প্ৰজাতি আৰু গছ গছনিসমূহ যি ঠাইত আছে সেই ঠাইত সংৰক্ষণ কৰা হয় গতিকে অপচন কেইটাৰ ভিতৰত আপোনালোকে নেশ্যনেল পাৰ্ক চেংচুৰি বায়ফিঅ ঠাইত জীৱ জন্তুৰ প্ৰজাতিসমূহ গছ গছনিসমূহ য'তেই আছে ত'তে সংৰক্ষণ কৰা হয় কিন্তু বটানিকেল গাৰ্ডেনত বিভিন্ন জীৱ জন্তুৰ প্ৰজাতিসমূহ আৰু গছ গছনিসমূহ বেলেগ বেলেগ ঠাইৰ পৰা আনি এখন ঠাইত সংৰক্ষণ কৰা হয় গতিকে ইয়াৰ শুদ্ধ অঞ্চাৰটো হ'ব চি বুটানিকেল গাৰ্ডেন নেক্সট কুৱেশ্যন নম্বৰ নাইন ইজ এন ইনিচিয়েটিভ অফ দ্য গভমেণ্ট অফ ইণ্ডিয়া এইমচ এট হৈছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ এটা ইনফৰ্মেশ্যন টেকন'লজি প্লেটফৰ্ম যাৰ সহায়ত স্কুল লেভেলৰ পৰা পষ্ট গ্ৰেজুৱেট লেভেলৰ ষ্টুডেণ্টকো ফ্ৰী এডুকেশ্যন দিয়া হয় গতিকে অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ডি প্ৰভাইডিং এফৰ্ডেবল এণ্ড কোৱালিটি এডুকেশ্যন টু দ্য চিটিজেন ফৰ ফ্ৰী নেক্সট কুৱেশ্যন নম্বৰ টেন দ্য ৰিভাৰ টুনী ইজ চিটুৱেটেড ইন দ্য ডিষ্ট্ৰিক্ট অপচন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব দি মাজুলী এই টুনী ৰিভাৰখনক বশিষ্ঠ গংগা নামেৰেও জনা যায় আৰু ভকপুৰ সত্ৰখন টুনী নদীৰ কাষতে আছে নেক্সট কুৱেশ্যন নম্বৰ ইলেভেন একৰ্ডিং টু টু থাউজেণ্ড ইলেভেন চেঞ্চাছ হায়েষ্ট লিটাৰেচি ৰেট ইন দ্য ডিষ্ট্ৰিক্ট অফ আছাম অৰ্থাৎ দুহেজাৰ এঘাৰ চনত হোৱা চেঞ্চাছত অসমৰ কোনখন ডিষ্ট্ৰিক্টত সাক্ষৰতাৰ হাৰ আটাইতকৈ বেছি আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ডি কামৰূপ মেট্ৰ কামৰূপ মেট্ৰত সাক্ষৰতাৰ হাৰ আছিলে অষ্টাশী দশমিক ছয় ছয় শতাংশ আৰু দুহেজাৰ এঘাৰ চনৰ চেঞ্চাছত আটাইতকৈ কম সাক্ষৰতাৰ হাৰ থকা জিলাখন আছিল ধুবুৰী জিলা আৰু ধুবুৰী জিলাৰ সাক্ষৰতা হাৰ আছিলে ঊনষাঠি দশমিক তিনি ছয় শতাংশ নেক্সট কুৱেশ্যন নম্বৰ টুৱেলভ অৰ্জুন ভঞ্জন বাই মাধৱদেৱ ইজে কুৱেশ্যন নম্বৰ টুৱেলভত আমাক সুধিছে অৰ্জুন ভঞ্জন খন মাধৱদেৱৰ কি হয় অপচন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি ঝুমুৰা মাধৱদেৱে ছখন নাট ৰচনা কৰিছিল সেইকেইখন হৈছে অৰ্জুন ভঞ্জন ভোজন বিহাৰ চুৰধৰা পিম্পৰা গুচোৱা ভূমি লেটুৱা আৰু নৃসিংহ যাত্ৰা এই গোটেইকেইখনক একেলগে ঝুমুৰা বুলি কোৱা হয় নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টিন হু ডিছকভাৰ্ড গ্ৰীণ হাউচ এফেক্ট কুৱেশ্যন নম্বৰ থাৰ্টিনত আমাক কৈছে গ্ৰীণ হাউচ এফেক্ট কোনে ডিচকভাৰ কৰিছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি জে ফ'ৰীয়াৰ নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰটিন কুৱেশ্যন নম্বৰ এফালে মুভমেণ্ট আৰু অৰ্গেনাইজেশ্যন দিছে আৰু আনফালে লিডাৰ দিছে কোনকেইটা পেয়াৰ মিলি আছে আমাক সেইটো উলিয়াব দিছে গতিকে আমি পেয়াৰকেইটা চাওঁ আহক এক নম্বৰতে দিছে অল ইণ্ডিয়া এণ্টি আনটাটি লীগ আৰু তাৰ লিডাৰ আছিল মহাম্মা গান্ধী এইটো শুদ্ধই হৈ আছে দুই নম্বৰতে আছে অল ইণ্ডিয়া কিষাণ সভা আৰু তাৰ লিডাৰ আছিলে স্বামী চাহাজানন্দ সাৰস্বতী আৰু এইটো ইয়াতে শুদ্ধ আনচনেই দিছে থাৰ্ডত দিছে মুভমেণ্ট আৰু তাৰ লিডাৰ দিছে ই ভি ৰামা নাইকাৰ আৰু এইটো ইয়াত শুদ্ধ অপশ্যনেই দিছে গতিকে ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব ডি ৱান টু এণ্ড থ্ৰী অৰ্থাৎ আমাৰ অপশ্যনত দিয়া তিনিওটা পেয়াৰী শুদ্ধ হৈ আছে নেক্সট কুৱেশ্যন নম্বৰ ফিফটিন ফৰেষ্ট এৰিয়া এজ পাৰ্চেণ্টেজ অফ টুটেল জিঅগ্ৰাফিকেল এৰিয়া ইজ মেক্সিমাম ইন অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অৰুণাচল প্ৰদেশ নেক্সট কুৱেশ্যন নম্বৰ দ্য নেম অফ দ্য পয়েট কালিদাস ইজ মেনচন ইন দ্য কুৱেশ্যন নম্বৰ কৈছে কালিদাসৰ নামটো তলত উল্লেখ কৰা কোনটো অপশ্যনত উল্লেখ আছিল অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি আই হল ইনচক্ৰিপশ্যন আৰু এই আই হল ইনচক্ৰিপশ্যন কৰ্ণাটকত আছিল নেক্সট কুৱেশ্যন নম্বৰ ছেভেনটিন হুইটছ অফ দ্য ফলয়িং ইভেণ্টছ হেপেন আৰ্লিয়েষ্ট

গোটেই অপশ্যন কেইটাৰ ভিতৰত প্ৰথমতে সংঘটিত হোৱা ঘটনাটো হৈছে বি দীন বন্ধু মিত্ৰ ৰোড নীলদৰ্পণ গতিকে ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব বি নেক্সট কুৱেশ্যন নম্বৰ এইটিন দ্য লেংগুৱেজ অফ ডিচ কৰ্চেছ অফ গৌতম বুদ্ধ বাজ অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব চি পালি নেক্সট কুৱেশ্যন নম্বৰ নাইনটিন

অপচনটো শুদ্ধই হৈ আছে তিনি নম্বৰ পেয়াৰ আছে থাং টা ডান্স আৰু তাৰ এগেইনষ্টত থকা ৰাজ্যখন হৈছে ছিকিম কিন্তু থাং টা ডাঞ্চ উৎসৱ আচলতে মণিপুৰতহে উদযাপন কৰা হয় গতিকে তিনি নম্বৰ পেয়াৰটো আমাৰ ভুল আছে গতিকে অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব বি ৱান এণ্ড টু অৰ্থাৎ ওপৰৰ তিনিটা অপশ্যনৰ ভিতৰত ওৱান আৰু দুই নম্বৰৰ পেয়াৰ দুটা শুদ্ধ আছে নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি হুইচা ফলিং ৱাজ দা আৰ্লিয়েষ্ট ষ্ট্ৰিংড মিউজিকেল ইনষ্ট্ৰুমেণ্ট অফ ইণ্ডিয়া অপশ্যন কেইটোৰ ভিতৰত ইয়াৰ শুদ্ধ আনচাৰটো হ'ব ডি ভিনা আমাক তিনিটা পেয়াৰ দিছে এফালে ফেমাছ প্লেচ দিছে আৰু এফালে ৰিভাৰ দিছে অৰ্থাৎ কোনখন প্লেচত কোনখন ৰিভাৰ আছে এক নম্বৰ পেয়াৰত আছে পণ্ডৰপুৰ আৰু তাৰ এগেইনষ্টত থকা ৰিভাৰখন হৈছে চন্দ্ৰভগা এই পেয়াৰটো শুদ্ধই আছে দুই নম্বৰতে আছে তিৰুচিৰাপাল্লী আৰু তাৰ এগেইনষ্টত থকা ৰিভাৰখন হৈছে কাবেৰী আৰু এইটো পেয়াৰো শুদ্ধই আছে তিনি নম্বৰতে আছে হাম্পী আৰু তাৰ এগেইনষ্টত থকা ৰিভাৰখন আছে মালাপ্ৰভা কিন্তু এই অপশ্যনটো ভুল আছে কিয়নো হাম্পী নামৰ ঠাইখন তুংগদ্ৰা নদীৰ কাষতহে অৱস্থিত গতিকে আমাৰ এই প্ৰশ্নটোৰ শুদ্ধ আনচাৰ হব এ ওৱান এণ্ড টু অ'নী নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হুইচ অফ দ্য ফলয়িং গিভছ গ্লোবেল জেণ্ডাৰ গেপ ইণ্ডেক্স ৰেংকিং টু দ্য কান্তিজ অফ দ্য ৱৰ্ল্ড অপচন কেইটাৰ ভিতৰত দিয়াৰ শুদ্ধ আনচাৰটো হ'ব এ ৱৰ্ল্ড ইকনমিক ফ'ৰাম নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী দা ফাউণ্ডাৰ অফ চুতীয়া ৰয়েল ডাইনেছ কুৱেশ্যন নম্বৰ থ্ৰী আমাক সুধিছে চুতীয়া ৰয়েল ডাইনেছৰ ফাউণ্ডাৰ কোন আছিল অপশ্যন কেইটাৰটো হ'ব এ বিৰপালিছন ইন্দ্ৰাই গভমেণ্ট অফ ইণ্ডিয়া পাৰ্টিন জানো মিছন ইন্দ্ৰধনু হেল্থৰ লগত জড়িত গতিকে অপশ্যন কেইটাৰ ভিতৰত আপোনালোকে হেল্থ ৰিলেটেড অপচনটো চাই ইয়াৰ শুদ্ধ আনচাৰটো উলিয়াব পাৰিব ইয়াৰ শুদ্ধ আনচাৰটো হ'ব এ ইমিউনাইজেচন অফ চিলড্ৰেন এণ্ড প্ৰেগনেণ্ট উইমে কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ অৰ্থাৎ আমাৰ আজিৰ ভিডিঅ'টোৰ শেষৰো প্ৰশ্ন অটল ইন'ভেশ্যন মিছন ইজ ছেট আপ আণ্ডাৰ দ্য অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব চি নীতি আয়োগ এইখিনিয়ে আছিল এ পি এছ চি টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ কম্বাইন কম্পিটিটিভ এক্সামৰ বাবে এ পি এছ চি ৱেবছাইটত প্ৰকাশ কৰা মডেল পেপাৰ জেনেৰেল ষ্টাডিজ পেপাৰ ওৱানৰ দ্বিতীয়টো অংশ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকে যদিহে আমাৰ টেলিগ্ৰাম চেনেল হোৱাটচআপ আৰু ফেচবুকত জইন হব বিচাৰে তেনেহলে তাৰ লিংকসমূহ আমাৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ পৰাই জইন হৈ ল'ব পাৰিব ধন্যবাদ জয় অসম